আপোনালোকে দেখিবলৈ পাইছে আমি এতিয়া এনি ইণ্ডিয়া নিউজ ফালৰ পৰা বজৰালকা পাৰ্ট 4 অৰ্থাৎ ময়াৰছাৰ গাঁৱত উপস্থিত। ইয়াতে বিদ্যুৎ সংযোগৰ যিখন জোৰ খুঁটা, সেই খুঁটাখন ইতিমধ্যে নদীত যাবলগীয়া হৈছে, নদীত যা যাবলগীয়া হৈছে। আৰু এই অৱস্থাত আমাৰ তৎপৰ ৰাইজৰ সহযোগত, ইলেক্ট্ৰিচিটিৰ সহযোগক্ৰমে এতিয়া এই খুঁটা দুখন স্থানান্তৰ কৰাৰ ব্যৱস্থা কৰা হৈছে। স্থানীয় বাসিন্দা আপোনাক সুধিব বিচাৰিছোঁ, এইখন কিমান দিনৰ পৰা এনেকৈ নদীয়ে যা যাবলগীয়া হৈছে? এইটো প্ৰায় 3 মাহ ধৰি এনেকুৱা নদীৰ বুকত যা যাবলৈ ধৰিছে। আৰু এই ডিপাৰ্টমেণ্টতো আমি জনাইছোঁ যে বস্তুটো অলপ আমাৰ হেৰি স্থানান্তৰ কৰিব লাগে। যে ডিপাৰ্টমেণ্টৰ মানুহ আহিছে, আজি আহিছে, মানে এইচৰ ফিটাৰৰ ফকীৰ চান্দ নামৰ যিজন মানুহ, মানে মহকুমা বিদ্যুৎ সংযোগ বিষয়ৰ লগত যোগাযোগ কৰে। আৰু চৰ অঞ্চলৰ বিদ্যুতৰ কিবা অসুবিধা হ'লে তেওঁ ঠিক কৰি দিয়ে। আৰু সেই মানুহজনে আমাৰ আজি গাঁৱত উপস্থিত হৈ ৰাইজৰ সহযোগত এই খুঁটাখন হস্তান্তৰ কৰি আছে। আৰু আপোনালোকে চাবলৈ পাব, কালি এই বস্তুটো হস্তান্তৰ হ'ব, হোৱাৰ পিছতে আমাৰ গাঁৱত বিদ্যুৎ সংযোগ দিব। নহ'লে এইটো যদি এতিয়া বিদ্যুৎ সংযোগ দিয়ে, এই নদীৰ বুকত যা গৈ আছে আৰু, যদি কিবা কাৰণত নদীত যা যায়, তেনেহ'লে হয়তো আমাৰ বহুতৰে মৃত্যু হ'ব পাৰে নদীত কাৰেণ্ট সৃষ্টি হৈ। আৰু বিশেষ কথা হ'ল যে এই নদীখনৰ এই গৰাখহনীয়াৰ বিষয়ে আমি ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টতো আমি এই অঞ্চলৰ ৰাইজৰ হৈ কেইবাবাৰ আবেদন জনাইছিলোঁ যে আমাৰ এই নদীখনৰ অলপ প্ৰটেকশ্যনৰ ব্যৱস্থা কৰিব লাগে। কিন্তু সেই ৱাটাৰ ৰিচোৰ্চ বিভাগে আজিলৈকে কোনো কাণসাৰ কৰা নাই। আৰু আপোনালোকে এতিয়াও চাব পাৰিছে যে কিমান গৰাখহনীয়াৰ কবলত পৰিছে এই কেইবা, মানে কেইবাটাও ঘৰ বাৰী এতিয়াই এই নদীৰ বুকুত মানে যা গৈ আছে, আপোনালোকে চাই আছে। আৰু এই আপোনালোকৰ চেনেলৰ জৰিয়তেই আমি চৰকাৰক এই দাবী দিব বিচাৰিছোঁ যে অতি সোনকালে যাতে ডিপাৰ্টমেণ্টৰ জৰিয়তে আমাৰ এই গাঁওখন ৰক্ষাৰ বাবে যাতে ডিপাৰ্টমেণ্টেলিভাৱে প্ৰটেকশ্যনৰ ব্যৱস্থা কৰে। আৰু এই ব্যৱস্থা কৰিলেহে আমাৰ এই গাঁৱৰ কেইবাটাও ঘৰ ৰক্ষা পাব, নহ'লে এই 2 দিনতে আমাৰ এই গাঁওখনৰ কেইবাটাও ঘৰ নদীত বুকত যা যাব বুলি পোনে পোনে আমি এতিয়া ইলেক্ট্ৰিচিটি মানুহৰ ওচৰলৈ যাম। আপুনি আহিছে নেকি ইলেক্ট্ৰিচিটি ফালৰ পৰা? ৰাইজে যোগাযোগ কৰিছে নিশ্চয়? ৰাইজে যোগাযোগ কৰিছে, মোক জনাইছে। ঠিক আছে, আমি দেখিবলৈ পাইছোঁ ইলেক্ট্ৰিচিটিৰ মানুহ, আৰু এই খুঁটা দুখনৰ হস্তান্তৰ কৰাৰ কাৰণে অতি সোনকালে আহি পাইছে। আৰু বিশেষকৈ যিখন নদীয়ে এই বজ্ৰালকা চতুৰ্থ খণ্ড, এই নদীখনত আপোনালোকে দেখিবলৈ পাইছে প্ৰবল সোঁতত প্ৰায় 10টামান ঘৰৰ প্ৰতি ভাবুকি আহিছে। আৰু স্থানীয় ৰাইজে অভিযোগ কৰিছে, ইয়াকে আমি ডিপাৰ্টমেণ্টৰ লগত যোগাযোগ কৰি কোনো সুফল পোৱা নাই। পোনে পোনে আমি জনসাধাৰণৰ ওচৰলৈ যাম। আপোনালোকে স্থানীয় প্ৰতিনিধিৰ লগত যোগাযোগ কৰিছিলে নেকি এইখন নদী ভঙা ৰক্ষাৰ কাৰণে? যোগাযোগ কৰিছিলোঁ, কিন্তু মানে বিধায়ক বা আমাৰ গাঁও পঞ্চায়তৰ প্ৰতিনিধিসকলে এইবিলাক নাচায়। ঠিক আছে, এয়া আছিল আমাৰ স্থানীয় ৰাইজৰ ভাষ্য। ৰাইজে বিনা পৰিশ্ৰমিকেৰে, বিনা পাৰিশ্ৰমিকেৰে এনেদৰে কাম কৰি আছে ইলেক্ট্ৰিচিটি বিভাগীয় কৰ্তৃপক্ষৰ মানুহৰ লগত। চাই কি দুনিয়া মে এক অলগ পেচান, গম্ভীরাজ ভেলি স্ট্রং CTC চাই। চাই বাগান কে তাজে হরে পত্তে সে বনা শুদ্ধ কড়ক জায়কেদার ভেলি স্ট্রং CTC চাই কে স্বাদ কা মজা লেনে কে লিয়ে আজ হি ঘর লে আয়ে। আধুনিক তকনিক সে বনায়ে গয়ে গম্ভীরাজ ভেলি স্ট্রং CTC কড়কদার চাই। ভেলি স্ট্রং CTC চাই 100, 200, 250 ও 500 গ্রাম কে প্যাকেট মে গ্রাহকো কো হরেক ক্ষেত্র মে মুহিয়া করওয়া যা রহা হ্যায়। তো জায়কেদার কড়ক চায় কে স্বাদ লেনে কে লিয়ে আজ হি খরিদে গম্ভীরাজ ভেলি স্ট্রং CTC চায়। দিন কি সহি শুরুয়াত ভেলি স্ট্রং CTC চায় কে সাথ।